মোৰ এটাই ৰিকুৱেষ্ট আপোনালোকলৈ যে অকণমান হাঁস আৰু যদি পাৰে অকণমান পলু লৈ আহিবচোন। মই যোনটো ল'লোঁ সেইটো ল'লোঁ এইটো। কালি মই লিখিছিলোঁ যে আজি দিনটো মই হেপ্পী হৈ থাকিম বুলি। গাইজ হেল্ল', কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু পোনপ্ৰথমেই খুব টান। আজি হৈছে 31 ডিচেম্বৰ আৰু মে-দাম মে-ফি, গতিকে মে-দাম মে-ফিৰ উপলক্ষে আপোনালোক সকলোকে খুব টান। মই ইমান ভালকৈ আহোম ভাষা নাজানো বাৰু বা টাই ভাষা নাজানো, কিন্তু যি কি নহওক দুই এটাটো জনাটো উচিত, সেইকাৰণে দুই এটা জানো। আৰু আজি বিৰাট ঠাণ্ডাও পৰিছে, একদম ৰাতিপুৱা 9:30-10 একদম কুঁৱলী হৈ আছিলে, এতিয়া বাৰু 1 বাজিছে, এটা বজা নাই, 10 মিনিট আছে বাজিব এতিয়া অলপ পিছতে। আৰু আজি ভাবিছিলোঁ ক'ৰবাত মে-দাম মে-ফি খাবলৈ যাম বুলি। অফিচৰ পৰা আমি সাধাৰণতে কেইবাজনো মিলি পেলাই মে-দাম মে-ফি খাবলৈ যাওঁ, কিন্তু আজি অকণমান প্লেনিংটো চেঞ্জ হৈছে, আজি তেনেকৈ মে-দাম মে-ফি খাবলৈ নাযাওঁ। কিন্তু আমি ভাবিছোঁ যে ক'ৰবাত নহয় ক'ৰবাত গাহৰি খাই আহিবগৈ লাগিব বুলি। যদিও মোৰ অকণমান হাঁহ খাবলৈ বিৰাট মন আছিলে, আৰু মই হাঁহ খাই বিৰাট ভাল পাওঁ দেই, যিসকলে নাজানে কৈ দিছোঁ তেওঁলোকক। যেতিয়া ঘৰলৈ যাওঁ বা গাঁৱৰ ফালে যাওঁ, মানে আমাৰ আপাৰ আসামৰ ফালে যাওঁ, তেতিয়াহ'লে ক'ৰবাত নহয় ক'ৰবাত হাঁহ অকণমান পাওঁ খাবলৈ। কিন্তু এতিয়া নাই, যোৱাবাৰ পূজাত যাওঁতেও মই পোৱা নাছিলোঁ, হাঁহ পোৱা নাছিলোঁ। এতিয়া বহুত দিন হ'ল হাঁহ খাবলৈ পোৱাই নাই, আৰু এবাৰ বিহুত ইয়াতে থাকিলোঁ, গতিকে বিহুতো মোৰ হাঁহ খোৱা নহ'ল। আপোনালোকে কোনোবাই যদি ভাল হাঁহ বনায় আৰু যদি গুৱাহাটীলৈ আহে, মোলৈ যে আনিবলৈ নাপাহৰিব দেই, মোৰ এটাই ৰিকুৱেষ্ট যে অকণমান হাঁহ আৰু যদি পাৰে অকণমান পলু লৈ আহিবচোন, লেটা পলু। মই ইমান ভাল পাওঁ পলুটোতকৈ, মানে সেই লেটাটো খাই ভাল পাওঁ। পলু সেই পোকটো মোৰ এনেকৈ ভাল নালাগে, কিন্তু কলা কলা যে লেটাটো, সেইটো মই বিৰাট ভাল পাওঁ। তো যদি পাৰে আপোনালোকে লৈ আহিব, ঠিক আছে? তো এতিয়া অকণমান দেৰি আছোঁ অফিচত, অকণমান দেৰি পিছত 2 বজাত আমি ওলাই যাম, গৈ পেলাই ভালকৈ ভাত এসাঁজ খামগৈ গাহৰি দি, যদিও আৰু সাজ পানী নাপাওঁ আজি। আৰু তাৰপিছতে মই আজি ভাবিছিলোঁ যে পাৰ্লাৰ যাম, পাৰ্লাৰ গৈ পেলাই অকণমান চুলিখিনি কালাৰ কৰিমগৈ বুলি, কালাৰ মানে কি হাইলাইট কৰিমগৈ বুলি ভাবিছিলোঁ। তো চাওঁ, ৰেড হাইলাইটটোৱে মই সববাৰে কৰোঁ, তো এইবাৰো সেইটোৱে কৰিম নেকি, পাৰ্লাৰত গৈহে ডিচাইড কৰিম আৰু। আৰু পাৰ্লাৰ যোৱাটোও মানে এতিয়া অকণমান ইফাল ইফাল হৈ আছে, যাম নে নাযাম নে এনেকুৱা অকণমান বিমূৰত আছোঁ, কিন্তু মোৰ লাগিছে যে যাব লাগিব বুলি। তো সেয়াই, এতিয়ালৈতো সেইখিনি আছে, এতিয়া ধুমাধুম ফাৰ্ষ্ট হাফ কাম কৰোঁ অফিচত, আৰু তাৰপিছত ছেকেণ্ড হাফত ওলাই যাম। ঠিক আছে, লগ পাই থাকিম আপোনালোকক। অ'কে চ' ফ্ৰেণ্ডছ, ওলাইছোঁ এতিয়া লাঞ্চ কৰিবলৈ, আৰু পিছফালে কলিগবিলাকো আহি আছে। তো যাওঁ, চবেই একেলগে মিলি মেলি ভাত এসাঁজ খাওঁগৈ। ইয়াতে খুব ধুনীয়া, মানে এখন বিৰাট সৰু দোকান এখন, গগৈ পৰ্ক বুলি, তো বিৰাট ফেমাছ হয়, আৰু তাতে মানে পৰ্কৰ গোটেইকেইটা আইটেম বিৰাট টেষ্টি হয়। মই নাজানো আপোনালোকে খাইছে নে নাই খোৱা, হাইৱেতে হয়, হাইৱেতে মানে দোকানখন আছে। তো তাতে গৈ পেলাই আমি মানে ভাত একেলগে খাওঁগৈ বুলি ভাবিছোঁ, আৰু যদি আপোনালোকে খোৱা নাই তেতিয়াহ'লে এবাৰ খাবগৈচোন, তাত বিৰাট ভাল পাওঁ। মই যোৱা বছৰ মে-দাম-মে-ফি দিনাখনেই নে কেতিয়া এনেকৈ খাইছিলোঁগৈ তাত, মানে এবাৰে খাইছিলোঁ আৰু সেইবাৰে মোৰ খাই বিৰাট ভাল লাগিছিলে, গতিকে আজি মোৰ সেই ছেকেণ্ড টাইম, নাজানো এতিয়া প্ৰায় 1 বছৰ আগত খাইছিলোঁতো, গতিকে টেষ্টটো যদি কিবা ইফাল সিফাল হৈছে নাজানো। এতিয়া মই বাৰু বহুত গেৰেণ্টি দি দিছোঁ আপোনালোকক, পিছে খাই পেলাই যদি বেয়া পাওঁ তেতিয়াহ'লেও নাজানো, খাই মই ক'ম বাৰু কেনেকুৱা লাগিলে। কিন্তু এতিয়ালৈ মানে তালৈ গৈ আছোঁ, আৰু সেয়াই আপোনালোকক জনাই দিলোঁ। ব'লক গৈ থাকোঁ। চ' ফ্ৰেণ্ডছ, খাই আহিলোঁ, বিৰাটে ভাল লাগিলে, আগৰ নিচিনাই হৈ আছে বাৰু টেষ্টটো, কিন্তু তাতে ছিট পাবলৈ বিৰাটে দিগদাৰ হয়, বহুত দেৰি আমি ৰ'ব লগা হ'ল, ৰৈ মেলি খাই বৈ ওলাই আহিলোঁ। এতিয়া ভাবিছিলোঁ পাৰ্লাৰলৈ যাওঁ বুলি, কিন্তু তেনেকুৱাতে মোৰ ফোন এটা আহিলে জুৱেলাৰী দোকানৰ পৰা। মোক আচলতে, মই আপোনালোকক আগৰ এটা ব্লগত দেখাইছিলোঁ যে মোৰ এটা ছলিটেয়াৰ ডায়মণ্ড লোৱাৰ ইচ্ছা আছে বুলি, গতিকে সেই ডায়মণ্ডটো পোৱা মানে নাছিলে, মোক যেনেকুৱা লাগিছিলে তেনেকুৱা নাছিলে, গতিকে মই
তাতে খবর দি থৈছিল যে এনেকা যদি আহে তেতিয়া হলে মোক এবাৰ জনায় দিব বুলি সো আহিছে বুলি খবর দিছে গটিকে মই প্রথমে হেতু হে সাবলে যাও এতিয়া মানে হেতু সাবলে হে গৈ আছো পার্লারৰ কামটো পিছতো কৰি লব পাৰিম কিন্তু এটো যদি আকো কোন সেল হৈ যায় আকো যদি কোনোবাই লৈ লয় তেতিয়া হলে মোৰ একদম লুয়া নহব তো বলক প্রথমে হেতু চাই আহোগে মানে যদি পাই যাও তেতিয়া হলে তো আজিয়ে লৈ লম আৰু ফ্রেন্ডস আই এম সো হ্যাপি কথা পাতিব নোৱাৰিছো এ সিগনেল খুলি দিলে কিন্তু মই লৈ ললো ওকে পিছত ঘৰত গৈ দেখাম বোলো ওকে আকো সিগনেল হৈছে তো মই কিনিলো মোক আসলে যেনেকুৱা এক্সাক্টলি যেনেকুৱা লাগিছিলে হেনেকুৱাটো আছিলে কিন্তু হেতু মোৰ বাজেটৰ বিয়ন্ড মাই বাজেট বহুত বেছি দাম হয় হেতু কিন্তু এতিয়া যোনটো লৈছিলো মোৰ সেকেন্ড অপশ্যন আসলে হেতু আছিলে আৰু মই হেতুৱে পালো বিৰাট হেপি মোৰ বিৰাট ভাল লাগিছে এতিয়া মোৰ এনেকুৱা লাগিছে কেতিয়া ঘৰ যাওঁ কেতিয়া মই হেতু পিন্ধো আসলে মই এতিয়া পিন্ধি আহিব পাৰিলো হয় কিন্তু যিহে নখকেইটা অৱস্থা হৈ আছে গাহৰি খাই পেলাই এতিয়া প্ৰথমে মই একদম এই হালধীয়া হালধীয়া ৰংবিলাক নাইকিয়া কৰিম তাৰপিছতহে মই পিন্ধি পেলাই আপোনালোকক দেখাম আৰু কিমান ল'লে কি ল'লে সব ঘৰত গৈ পেলাই আপোনালোকক আপডেট দিম ওকে সো ফ্ৰেণ্ডছ ঘৰ আহি পালোহি আহি মুখ হাত ধুলো ভৰি হাত ধুলো কিবা কিবি কাম আছিলে সেইবোৰ কৰিলোঁ কৰি বৈ এতিয়া এবাৰ লিণ্ডাক দেখাই ল'লোঁ মোৰ বস্তুকেইটা আঙুঠিকেইটা আৰু কাণফুলো এযোৰ আনিছোঁ সেইযোৰো আপোনালোকক দেখাম আৰু এতিয়া এয়া লিণ্ডা কেচা লাগা মেৰা ডায়মণ্ড কা ৰিং বহুত আচ্ছা লাগা দুনু তোমাক কেনেকুৱা লাগিলে তোমাক কেনেকুৱা লাগিলে জাদা আচ্ছা লাগতা তো এতিয়া আপোনালোকক দেখাওঁ আমাৰ হাঁহি কিতাপ পঢ়ি আছে কিতাপ মানে কি তাই টিউশ্যন আহিছে তাই পঢ়ি আছে তো মই এতিয়া আৰামছে বহি আপোনালোকক দেখুৱাওঁ মই কেনেকুৱা ললোঁ আচলতে কি জানে মই নেইল পলিচ মানে নেইলছকেইটা ঠিক কৰা নাই ৰব ৰব প্ৰথমে এনেকৈয়ে দেখুৱাই লওঁচোন কিতাপ মানে মই নেইল পলিচ নলগাওঁতো কিবা মোৰ চখ হৈছিলে কালি নেইল পলিচ লগাই পেলাই আজি এই অৱস্থা হ'ল মানে মই নেইলছ ডাঙৰো নকৰোঁ কেতিয়াও তো এনেকুৱা হৈ আছে এতিয়া মই চালোঁ যে ৰিমভাৰ আছে নেকি ৰিমভ কৰোঁ বুলি ৰিমভাৰ দি ৰিমভ কৰিব নোৱাৰোঁ এইবোৰ যে এদিনতে মোৰ এনেকুৱা হৈ যায় সেইকাৰণেতো মই নেইল পলিচ নলগাওঁ চবেই মোক কয় যে আপোনাৰ আঙুলিত কেলে নেইলছত কেলে নেইল পলিচ নলগায় বুলি লগাই কি অৱস্থা হ'ব এদিনো নাথাকে মই কালি লগাইছিলোঁ কালি এইখনত থাকিলে এইখনত নাই দেখিছে নাই কি কালাৰ আৰু মই সদায় ভাত মানে চামুচ দি নাখাওঁ ন ভাত আমি এনেকৈ হাতেৰে খাওঁ তো কালাৰ এনেকুৱা হৈ থাকিলে লাইট পিংকটো গৈ পেলাই এনেকুৱা হৈ গ'ল আৰু এতিয়া মোৰ ওচৰত ৰিমভাৰো নাই যে মই আঁতৰাম তো যি কি নহওক মই আপোনালোকক দেখুৱাই লওঁ আচলতে মই ডিজাইনকেইটা দেখুৱাওঁ ৰ'ব যে মই কেনেকুৱা বিচাৰিছিলোঁ মোৰ ফাৰ্ষ্ট চইচটো কেনেকুৱা আছিলে মই এনেকুৱা বিচাৰি পেলাই মই তাতে মানে যোনে তাতে কাম কৰে তেওঁক দি থৈ আহিছিলোঁ এদিন গৈ পেলাই আৰু আজি লোৱাৰ মোৰ কাৰণটো হৈছে কি ভবা নাই যেতিয়া যি কপালত লিখা থাকে সেইটোৱে হয় বুলি কয় যে মই ভবাই নাছিলোঁ যে আজি ল'ম বুলি ঘৰৰ পৰা মই একেবাৰে প্ৰিপেয়াৰ্ড হৈ যোৱা নাছিলোঁ ঘপককৈ ফোনটো আহি গ'ল আৰু জানুৱাৰী 11 তাৰিখৰ পৰা আচলতে ডায়মণ্ডত বহুত ডিস্কাউণ্ট দি আছে তো সেইটো কাৰণে এতিয়া ফেব্ৰুৱাৰী কেইতাৰিখমানলৈকেহে আছে আৰু মই প্ৰথমে ভাবিছিলোঁ যে জানুৱাৰী মাহটোৱে হয় বুলি কিন্তু আজি গম পালোঁ নাই দুদিনমান এক্সটেণ্ড কৰিছে তো থাকিব তো সেইটো কাৰণে মোক আজিয়ে ফোন কৰি পেলাই ক'লে যে আছে আহিছে আহে যদি লয় যদি আপুনি ল'ব পাৰে তো মোৰ আচলতে ডিজাইনটো এনেকুৱা ল'ব বিচাৰিছিলোঁ মই এয়া এনেকুৱা টাইপ বিচাৰিছিলোঁ এইটো এইটো যে এনেকুৱা টাইপ মোৰ লোৱাৰ ইচ্ছা আছিলে ঠিক আছে এইটো মানে এনেকুৱা স্কুৱেৰ স্কুৱেৰ টাইপ আৰু এই ছাইডত দেখিছেনে এই ছাইডত সৰু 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 ডায়মণ্ডবিলাক থাকিব মানে এইটো তিনিটা আঙুঠি মানে দেখাইছে মই ইয়াৰ এইটোৱে দেখাইছোঁ যে ইয়াত ছাইডত এনেকৈ থাকিব এইটো যে তেনেকৈ ছাইডত সৰু সৰু মিহি মিহি ডায়মণ্ডছ আছে আৰু এইটো ডাঙৰকৈ ডায়মণ্ড এটা তো এইটো এনেকুৱা নিচিনা মই যেতিয়া ক'লোঁ যে মোক এনেকুৱা লাগে বুলি মোক মানে ইমান বেছি আহিছে এনেকুৱাও আহিছে এনেকুৱাও আছে তাতে ইমান বেছি দাম আৰু মোক তেতিয়াই কৈছিলে যেতিয়া মই ফাৰ্ষ্ট টাইম দিছিলোঁ তেতিয়াই কৈছিলে যে এইটো কিন্তু দাম হ'ব বহুত দাম হ'ব আৰু এইটোৰ মানে ডায়মণ্ডৰ এই ডায়মণ্ডটোৰ নাম এটাও আছে মানে
কাটিং টুর কিবা মারমেড শেপ নে নে কিবা নে কি বুলি কয় জানো এনেকে কিবাটা দামু মানে নামু আছে তো এটুর কারণে বহুত দাম পড়িব হেবলি কলে তেতিয়া মই কলু যে যদি তেনকা নহয় তেতিয়া হলে মুক মানে ইনি সিঙ্গল কে খালি ডাঙৰ কে এটা লাগিব বুলি তো হেনে কোয়া হেটুত কিমান আছিলে হেটুত প্রায় 3 লাখৰ ওপৰত 3,75,000, 3 lakhs, something, something thousand, tenuka ke bata ekhwaise. To mur bhai iman poisa moi thua nai aro iman poisa nasile. To etia moi juntu lolu, hetu lolu etu. Etu. Dekhise na? Etu lolu. Etu. একদম সলিটেয়ার হয় এটো বেলেগ কোনো নাই হুরা ডায়মন্ড সাইমন্ড একো নাই এটো এনেকুয়া তো টেন টে টেন মই বাৰু ইয়াত নিপিন্ধো এটো আঙুলিত নিপিন্ধো ইয়াত পিন্ধিম ইয়াত মানে মোৰ সেইটো এই আঙুলিকেইটাৰ কাৰণে মই এটা পিন্ধিবই মন যোৱা নাই এয়া কেনেকুৱা লাগিছে মোৰটো বিৰাট ভাল লাগিছে হ'ব মোৰ আঙুলি যিয়ে নেইলছ যিয়ে হয় নেইলছবোৰ ইগনৰ কৰি পেলাই অকল আঙুঠিটো চাওক তো এইটো ল'লোঁ এতিয়া আপোনালোকে চবেই মোক একদম দামটো সুধিব দামটোতো এনেই অৰিজিনেল দামটো বহুতে আছিলে কিন্তু অকণমান ডিছকাউণ্ট দিছে আৰু প্লাছ মই এতিয়া আজি 31st হয় কাইলৈ 1 তাৰিখ হয় মই কৈছোঁ যে প্লিজ কিবা এটা মিলাই দিয়ক কাৰণ বাৰ্থডে মান্থত মই তানিষ্কৰ পৰা লৈছোঁ কাৰণ বাৰ্থডে মান্থত কি হয় মই আৰু অলপ ডিছকাউণ্ট পাওঁ চ' আৰু প্লাছ ডায়মণ্ডৰ ডিছকাউণ্ট চব মিলাই মেলি মোৰ এইটো 1,75,000 ছামথিং পৰিছে তো সেয়াই সেনেকুৱা পৰিলে আৰু বাচ হেপি মই যিটো ল'ম বুলি ভাবি আছিলোঁ সেইটো মোৰ লোৱা হ'লগৈ আৰু প্লাছ মই মানিকচন্দ্ৰটো সোমাইছিলোঁ মানিকচন্দ্ৰৰ পৰাও মই এযোৰ কাণফুলি ল'লোঁ তো সেই কাণফুলিযোৰ এইযোৰ ইয়া তো এইযোৰ ছলিটাৰ ডায়মণ্ড নহয় ইয়াতে মিহি মিহি ডায়মণ্ড হয় তো এইযোৰ মই পিন্ধি লওঁ আৰু এইযোৰো পৰিছে দামে পৰিছে এইযোৰৰ দামটো নকওঁ আৰু দিয়ক এইযোৰ মানে ইমান দাম পৰা নাই কিন্তু অলপমান পৰিছে বাৰু নপৰাও নহয় এয়া তো এতিয়াৰ পৰা সদায় মোৰ এইযোৰ কাণফুলিয়ে আপোনালোকে পিন্ধি থকা দেখিব মই আচলতে নহয় এইটো কথা নহয় বাৰু এইটো বাৰু মোৰ বহুত দিনৰ পৰা লোৱাৰ চখ আছিলে এইবিলাক কাণফুলি চানফুলি মই নললেও হৈ যায় কিন্তু মোৰ কি হয় পইচা যদি কিবা পোৱা যায় সেই পইচা দি এনেকুৱা মানে গোল্ডত ডায়মণ্ডত ইনভেষ্ট কৰিলে মানে ভাল বুলি কোৱা যায় জুৱেলাৰী যদি আপোনাৰ চখ আছে তেতিয়াহ'লে জুৱেলাৰীত ইনভেষ্ট কৰিব আদাৰৱাইজ যদি জুৱেলাৰী চখ নাই তেতিয়াহ'লে আপোনালোকে গোল্ড কইন গোল্ড বিস্কিট এইবিলাকত ইনভেষ্ট কৰিলে বেছি লাভ হ'ব লং টাৰ্ম ফিউচাৰৰ কাৰণে এইবিলাকত লাভ কাৰণ এইবিলাকত কি হয় আপোনালোকে পিছত যদি এইবিলাক এক্সচেঞ্জ কৰিব বিচাৰে বা এইবিলাকৰ ৰিটাৰ্ণত যদি মানি ল'ব বিচাৰে পইচা ল'ব বিচাৰে তেতিয়াহ'লে মেকিং চাৰ্জতে ইহঁতৰ বহুত থাকে তো মেকিং চাৰ্জটো কাটি দিলে মানে বহুত লোকচান হৈ যায় সেইটো কাৰণে মানে গোটাকৈ যদি আপোনালোকে বিস্কিট বা কইন এনেকুৱা কিবা লয় নহয় 1 গ্ৰাম 1 গ্ৰাম কইন কিনি কিনি থৈ দিব পাৰে এতিয়া সোণৰ দাম বহুত হৈ আছে আজিৰ ডেটত সোণৰ দাম 61,000 ছামথিং হৈ আছিলে তো সেয়াই বহুত দামত কিনিব লগা হৈছে তো সেইকাৰণে মই কৈছিলোঁ যে যেতিয়াই আপোনালোকে সুবিধা পায় 1 গ্ৰাম 1 গ্ৰাম সোণ কিনি কিনি থৈ দিব মোৰতো এনেকুৱা সোণ কিনা 1 গ্ৰাম 1 গ্ৰাম সোণ মই 3,000, 2,600, 2,800 টকাৰ পৰাই মই কিনি কিনি থৈ দিয়া আছে আৰু সেনেকুৱা নিচিনা সৰু সৰু কইন মোৰ বহুত আছে সেই কইনছবিলাক দি পেলাই মই মাজতে কিবা এটা সোণৰ বস্তু লৈছিলোঁ গতিকে এতিয়া যদি কিনিবলৈ যায় আপুনি 6,000 বা 6,000 প্লাছ হৈ আছে 1 গ্ৰাম সোণত তো সেইটো কাৰণে দামবিলাক বহুত সোণৰ বাঢ়ি যায় তো সেনেকৈ গোল্ড বা বিস্কিটত ইনভেষ্ট কৰিব পাৰে আৰু প্লাছ মই আগৰ এটা ভিডিঅ'ত কৈছিলোঁ যে মই এই ঘৰটো কেনেকৈ লৈছিলোঁ কি লৈছিলোঁ সেইবিলাকৰ বিষয়েও মই জনাম বুলি কিন্তু আজিৰ ভিডিঅ'টোত নকওঁ যিহেতু আজিৰ ভিডিঅ'টোত মই এইকেইটাক লৈ পেলাই কাণফুলিযোৰ বাৰু বৰটা নহয় এই
আঙুঠিটোক লৈ পেলাই ইমান বেছি এক্সাইটেড হৈ আছোঁ যে মোৰ আজি ইমান এটা ক'বলৈ মন নগ'ল। কিন্তু এটা কথা মই কৈ থওঁ যে এই যে আঙুঠিটোতো ল'ম বুলি যে মই আপোনালোকক যোৱাবাৰ যে ভিডিঅ'টোত কৈছিলোঁ, তেতিয়া কি কৈছিলোঁ যে 2023 মোৰ ল'বলৈ মন আছিলে আৰু মই সেইটো 2024 ল'ম বুলি। 23 ল'বলৈ মন আছিলে মানে 23 ল'ম বুলি মই 2021-20 তেনেকুৱা মনৰ পৰাই মই ভাবি আছিলোঁ। মোৰ অকল এটাই লক্ষ্য আছিলে যে মই এটা এদিন নহয় এদিন এটা মই সলিটেয়াৰ ডায়মণ্ড ল'ম বুলি। গতিকে মই কি কওঁ যে সদায় সেইটো ভাবি থাকিব, মেনিফেষ্টেশ্যন যোনটো আজিকালি খুব বেছি মানে কয় যে মানে এতিয়া খুব বেছি প্ৰচলিত হৈছে মেনিফেষ্টেশ্যন। কিন্তু সেই মেনিফেষ্টেশ্যনটো মই আচলতে শব্দটোৱে নাজানিছিলোঁ, ইয়াৰ মিনিংটোৱে নাজানিছিলোঁ, এনেকুৱা ধৰণৰ কিবা এটা শব্দ আছে বুলিয়ে মই নাজানিছিলোঁ। তেতিয়াৰ পৰাই মই সদায় ভাবি থাকিছিলোঁ যে মই এইটো কৰিম, মই এইটো ক'ম, মই এদিন এইটো কৰিম, মই এদিন এইটো কৰিম। তো ঠিক তেনেধৰণে মই এই ঘৰটোৰ কথাও ভাবিছিলোঁ আৰু কি ভাবিছিলোঁ, কেনেকৈ কি কৰিছিলোঁ, এই সকলোখিনি মই ক'ম নেক্সট ভিডিঅ'ত। তো আজিৰ ভিডিঅ'টোত মই আৰু অকণমান এক্সাইটেড হৈ লওঁ, অকলে অকলে ফূৰ্তি কৰি লওঁ। তো এতিয়া আপোনালোকৰ পৰা বিদায় লওঁ। খুব ভালকৈ মোৰ আজি দিনটো পাৰ হৈ গ'ল। কালি মই লিখিছিলোঁ যে আজিৰ দিনটো মই হেপ্পী হৈ থাকিম বুলি। তো পিছে আজিৰ দিনটো যে মই এইটো কিনিমগৈ বুলি সেইটো কালি কিন্তু হোৱাৰ আগতে মই লিখা নাছিলোঁ। বাট যি কি নহওক আজিটো লিখিব পাৰিম যে মাই ডে ইজ স্পেণ্ট ভেৰি হেপ্পিলি টুডে। তো ভালদৰে খালোঁ বলোঁ, খালি এটা কাম নহ'ল, চুলিখিনি কালাৰ কৰিম বুলি মই কালিয়েই ভাবিছিলোঁ পাৰ্লাৰত। কিন্তু যি কি নহওক এইটো মই বেলেগ এদিন কৰি ল'ব লাগিব, কৰি ল'ম হাইলাইটহে এদিন পুটুককৈ গৈ পেলাই কৰি আহিমগৈ। তো সেইটো বেলেগ এদিনৰ কাৰণে থৈছোঁ, কিন্তু আজি এইটো ডাঙৰ কাম এটা হৈ গ'ল। আজি নভবাকৈ মানে আজি এইটো ল'বলৈ সুযোগটো পাই গ'লোঁ। তো ঠিক আছে ফ্ৰেণ্ডছ, আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ। পুনৰ লগ পাম অন্য এটা ব্লগত, তেতিয়ালৈ হাঁহি থাকিব, ফূৰ্তি থাকিব, বাই।